কলিতা পুলিছে সাবিত্ৰী হাৱালদাৰক পলুৱাই নি নগাঁও পালেগৈ। হেৰি মনে মনে থাককে, কি ইমান চিঞৰি চিঞৰি কৈছে? ঘৰখনত দুটাকে ল'ৰা ছোৱালী আছে আপুনি গম পায় নে নাপায়? এই কথাবোৰ শুনিলে সিহঁতৰ ওপৰত কি প্ৰভাৱ পৰিব? মই গেট খুলি দিম, কম আহক আহক, মোৰ কি পৰম সৌভাগ্য আপোনাৰ হাতে মাৰ খাই মই ধন্য হোৱাৰ সুবিধা প্ৰদান কৰিম। এ হয় হয়, আমাৰ সকলোৱে তাৰপিছত পলাবলৈ মন যাব নহয়, মোৰ যাব, আপোনাৰো যাব। হেই মোৰ নাযায়, মোৰ ব্ৰহ্মটো কিমান ভাল মানুহ। মোবাইলৰ বেটাৰীটো একেবাৰে গান্ধাৰী হৈ গেল নহয়। ভাগ্য ভাল, থানাক লাগি ফোন এটা কৰিলোঁ, হাতীমূৰীয়াৰ লগত এটা যোগাযোগ কৰিলোঁ। ছে, মানুহবিলাকো কোক গৈছিলোঁ, ক'বাও লাজ লাগে নহয়, তথাপিতো ক'বাটো লাগবই। মা কচমেই মাইকীৰ পাল্লাত পৰিলে জীৱন মোৰ বৰবাদ হৈ যাব, এতিয়া মোৰ চাকৰিও যাব। হাজৰিকা কাইদেউ কি কৈ আছে? মনে মনে চাইছিলোগে, খঙত একেবাৰে অগ্নিশৰ্মা হৈ বহি আছে। তাৰমানে কেছটো গম পালে? জানো পাই, মই কোৱাও নাই সোধাও নাই, কলে একেবাৰে খেকখেকাই উঠে, মোৰো খং উঠি যাব, হেঁচি ধৰিম বাপেকে, কৰবাৰ পৰা কিবা হবগে। মোৰ বোধেৰে ই গম পোৱাটো চিয়ৰ, নহলে কলিতা পুলিচৰ ফোন নাম্বাৰ তোৰ পৰা কিয় লয়? এয়া বৰ বেয়া কথা হৈছে পাই। ও মালিক কাইদেউ, ও এইডালে আমাৰ নবৌক মাজে মাজে কোবায়। নবৌজনী নকয় কাৰণেহে কোনে ধৰিব নোৱাৰে। আচ্ছা, মতা মানুহটো মৰ্দাংগী দেখুৱাব লাগিব না। চৰি, মই এটা কাম কৰোঁ বুজিছ, তাৰ খবৰ এটা লৈ আহোঁ, নহলে সি দম দিব কব বোলে বিপদৰ সময়ত খবৰে নললো নহয়। আইহু, নাই এতিয়াও ফোনৰ চুইচ অফ হৈ আছে। আহক আজি আজি তাইক ঠিক চপি দিম। এই ঘৰটো ওলাই আহিয়ে মোৰ কাল হ'ল, এই ঘৰটো ওলাই আহিয়ে তাই পাখি গজিল। আৰা আৰা, দুখ নকৰিবা বুজা, চব ভাগ্যৰ খেল। কিহৰ ভাগ্যৰ খেলা? এইবোৰ চব আপোনালোকৰ খেলা। ইয়ালৈ অহা দিন ধৰি আপোনালোক চবেই মোক টাৰ্গেট কৰি লৈছে। এই কলিতা পুলিচক খেদি বুলি আপোনাক কৈছিলোঁ নাই? আৰা কি আংমাং কথা কোৱা হে, কলিতা পুলিচে এনেকুৱা কাম কৰিব পাৰে বুলি মই কেনেকৈ ভাবিম হে? অৱশ্যে জেওৰা জপনা ভাল হ'লে লোকৰ গৰু বাৰীত নোসোমায়। তাৰমানে দুখ মোৰ গা। হেৰি, আপুনি ক্ষতিপূৰণ দিব লাগিব। ক্ষতিপূৰণ মই দিব লাগিব? অৰা তোমাৰ মানুহজনীক অনলি মোৰ মানুহজনীক দিব লাগিব, দিলেও তুমি চম্ভালিব নোৱাৰিবা। এ বাদ দিয়ক, আপোনাৰ মানুহজনী, আপোনাৰ মানুহজনী চাকৰি আছে, মোক চাকৰি থকা মাইকী মানুহ লাগিব, নহলে মাহে 30,000 টকাকৈ আপুনি দিব লাগিব, বেলেগ মাইকী মানুহ মই তিলিকতে পাম। আচ্ছা, 30,000 টকা দিব লাগিব? অৰা তাৰমানে তোমাৰ মানুহজনী গুচি যোৱাত তোমাৰ অকণো দুখ নাই, দৰমহাটো যোৱাৰ কাৰণেহে দুখ। অৰা তুমি কেনেকুৱা মতা মানুহে, পৰিবাৰৰ দৰমহাৰ কাৰণে ইমান হেঁপা। ৱাহ, মইনো কি ভুলটো ক'লো? চাকৰি নথকা ল'ৰাক ছোৱালী বা ছোৱালীৰ মাক বাপেকে পচন্দ কৰে নকৰে? ল'ৰা ছোৱালী যদি সমান হয় তেনেহ'লে ময়ো পাব লাগিব। মইনো কি ভুলটো ক'লো? শুনক, মই যদি আগতে এজনী বিয়া পাতিলোহেঁতেন তাইক ভৰণ পোষণৰ দায়িত্বত মই টকা দিব লাগিলেহেঁতেন, গতিকে ময়ো পাব লাগিব দৰমহাৰ পূৰা টকা, নহ'লে আপুনি দিব লাগিব। নহ'লে কিন্তু মই নেৰিছোঁ, আপুনি মোৰ মানুহজনী এনেকৈ পঠিয়াই দিছে বুলি মই আপোনাৰ ওপৰত কেছ দি দিম। আৰা আৰা, মোৰ মূৰটো ঘূৰাইছে বুজা, মই দিব লাগিব 30,000 টকা, চাওঁ ৰবাচোন কি কৰো। দাৰা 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 দাৰা, মা কচম এই ওচৰৰ মানুহবিলাকে মোৰ দেখি কিয় জুমি জুমি চাই আছে? মুখত কিবা লাগি আছে নেকি? আকৌতো লাগি থকা নাই, চবটো ঠিকে আছে, চেণ্ডেল খোলা আছে নেকি? নাই দেখোন নাই, চেনুটো ঠিকে আছে। তাৰমানে সিদিনা যি মোৰ কেমেৰা দি ভিডিঅ'টো লৈছিল সেইটো টিভিত দি দিলা হ'ল পাওঁ। কালি আকৌ ক'ব নল্লো নহয়, টিভি চোৱা সময় নহ'ল মোৰ, বেটেৰি কি যে পাল্লাত পৰিলো নহয় মই। তুমুৰা
পাগলা আছে নাকি? আনকি যে ঘুরি ঘুরি মোট দেখি ঘুলতে ঘুলতে চাই আসা মানুষগুলাখানে কিবাকে গম পালাক নাকি? ওয়া পুলিশ কায়দে কেলেই গম নাপাব বাউ, জুই জ্বলিলে ধোঁয়া ওলায়ে। দেখি মইনো কত জুই জ্বললো, সবে করে, মই জানো বা ধরা পড়লো। থু নেপায় দে, আপনি ইমান বেয়া মানুষ বলে মই গম পয়া নাছিল পাই। আপনার সকলে লেলে চেসে কইব, আপনি বিয়া পতা মানুষ হইও। মা কসম, বিয়া পাচ্ছু কারণে তো অল্প বেশিকে লাগে। এ প্রভু, হাতি মুড়াই বুঝি নাপলাক যাতে বাকি বিলাকে যে কারো বুঝি পয় না খাটাং, সবে গম পাই গেলাক। তেতেরি মোর লাজে লাগি গেছি নয়। ও পুলিশ কাদ, এইবিলা কাম করার আগতে খতবার ভাবি চাব লাগে পাই। নগাতে থয়ে এলে নি কি? ও আমার আইসিল তো তেওঁর লগতে পঠাই দিল নয়। ও এ ভগবান, ইটা তো মোর ডাবল খরচ হব। চাকরি বা থাকে না নাথে আকু ঠিক নাই, কোম্পাই দেখলাক নাকি? জয় ভাল। ইস রাম, ও মই কতে মু, তার মানে পুলিশ কাইডর নবগরাকে এইবিলাক কথা জানে, লগতে লই গৈছে। ওয়া এনেকুয়া স্যাক্রিফাইস করা মাইকী মানুষ পাবলে বড় টান দেই, নিজের সতিনীক লগত রাখে, ইস ইস বড় আচরিত পাইছো দেই। হেহ মই যাও, নাই মই ঘুরি যাই ভাল হব, তাত এখন এতিয়া মহারণ হব, সাই পো জুটি লাগিব। ধিত্তি নে ধেনে ধেনে ধিত্তি নে ধেও, ঐ মনে মনে আহি সোমাই আছই, ঐ উলিয়াই দে মোর মাইকি, ঐ টপা ঐ তালুত চুলি নাই গিয়া উলিয়াই দে মোর মাইকি, এটা দরমাহাই না পালাগে তো। সিয়র বা হত্ত ল কমছির কাকুতি দাক, মই কথাটো ভালকে বুঝাই কব লাগিব। Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ ডয়েল, আগবঢ়াইছে সুপাৰ বেসমল 33 কেস কালা, সুৰক্ষিত কালে মেৰে বাল বেসমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মছলা, বিবেলছো কিসমিস পেলেটেলো, অটল অটো, গুড নাইট ফাস্টগার্ড, পঢ়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর, আনওয়ান্টেড 21 ডেজ, চকি অর নাথিং, ভি ওয়াশ, ওয়াইলস্টোন কোট, বি ফর বি ট্যাক্স, টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেসলেস প্রেসার কুকার, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স আর নিহার জেসমিন। কলিতাঙ্কলক সঁচাই এনেকুৱা কাম এটা কৰিলে নে? কৰিলেতো, মই যে ভাবিবই নোৱাৰো বুজিছনে, মোৰ বাচ্চা হ'ব মোৰ বাচ্চা হ'ব বুলি দেদাউৰিয়াই থকা মানুহটোৱে এনেকুৱা এটা যে কাম কৰিব পাৰিব কোনেনো ভাবিছিল কচোন? অ'মা মোৰ কিন্তু চিন্তাই হৈছে জাননে। তোৰ কি চিন্তা হৈছে? তোতকে মোৰ বেছি চিন্তা হৈছে। হেৰ চা, কলিতাৰ মানুহজনী ইয়াৰ পৰা খুব বেছি 30-35 কিলোমিটাৰ দূৰত থাকে, কিন্তু তোৰ মানুহটো ভাবচোন মুম্বাইত থাকে। অ'মা তুমি দেখোন মোক ভয় খুৱাই দিছা, আৰু আমাৰ এওঁ ইমান ফোন চোনো কৰি নাথাকে। হেৰা, কলিতা পুলিচৰ ঘৈণীয়েকৰ এইটো অৱস্থাটো কলিতা পুলিচে এনেকুৱা এটা কাম কৰি পেলালে হা? তোৰতো সেইবিলাক একো নাইয়েই, গতিকে চিন্তা কৰিবলৈ কিটো আছে? আগতে বাপেৰলৈও মোৰ সাংঘাতিক সন্দেহ হৈছিল, গম পাওঁ নে নাই? বাপেৰৰ কেৰাণীজনীক মই বুদ্ধি বুদ্ধা কৰি পঠিয়াই দিলোঁ বুলিহে, এইবিলাক মতা মাইকী একেলগে কাম কৰি থকা ঠাইত এইবোৰ হয়েই, গম পাইছনে? এতিয়া অৱশ্যে বাপেৰলৈ মোৰ চিন্তা নাই। আমাৰ এওঁৰ ব্যৱসায়ত দেখোন মাইকী মতা একো চিনেই নাই, চব একেলগেই যায় বাহিৰলৈ, কি যে হ'ব নহয় এতিয়া। কি যে হ'ব নহয় বুলি ইয়াতে চিঞৰ বাখৰ কৰি থাকি লাভ নাই, তই তেওঁৰ লগত থকাৰ ব্যৱস্থা কৰ সোনকালে, বুজিছ নাই? নহ'লে এই কলিতা পুলিচৰ পৰিবাৰৰ নিচিনা গতি হ'ব তোৰ, তই একো গমেই নাপাবি কি হ'ল ইয়াত থাকোঁতে। কি যে চিন্তা নহয় এইবোৰ, মহা অশান্তি মানে কৈছোঁ নহয়। দৰমহা হলে খক লাগিছে,
হেই কাইদক কেলে ইমান হুলস্থুলখন কইছে সকলো মানুহে গম পাবো সকলো মানুহে গম পালে আপুনি হেলাজত পৰিব আপোনা ঘৈনি পলাই গৈছে বুলি মই কি লাজ পাম পলাই যোৱা আৰু পলুৱাই নিয়াহে লাজ পাব ঐ উলিয়াই দে মোৰ মাগি তুক মই কাটি দুছে কৰিম নহয় তুক মই গুলিয়াম তুক মই শুট কৰি দিম ঐ কাইদক ধৈৰ্য ধৰক মুক দুজনীকে ঘৈনিয়ে এই থৈ গুছি গৈছে তথাপি কি মই ধৈৰ্য হেৰাইছোনি চাকৰি কৰা ঘৈনিয়ে এই থৈ যোৱা হলে গম পালি হেতেন কি অবস্থা হৈছে ঐ কোন সময় থৈছ উলিয়াই দে উলিয়াই দে মই গৈছো গৈছো ৰব ৰবচোন ৰব কি হৈছে আই কি হৈছে কি হৈছে গলিতাই মোৰ মাইকীজনী আনি ভিতৰ সোমাই আছে ভিতৰ সোমাই আছে ন কইনা আনি গৃহ প্ৰৱেশ কৰা ৰবচোন ৰব অ পুলিচ কাইদে অকলেহে আহিছে অকলে আহিছে নিজৰ আগৰ নৱজনীৰ লগত নগাঁৱৰ পৰা কাইদেৱে নিজৰ ঘৰলৈ পঠিয়াই দিলে নিজৰ ঘৰলৈ নিজৰ পৰিবাৰৰ লগত আচৰিত অ কাইদেউ মই আচৰিত হৈছো ইমান খোলা খুলি তাকো পুলিচ কাইদেউ নবৰ সন্মতি মই বুজিছো এইবোৰ সব ষড়যন্ত্ৰ দুটা দৰমহা খোৱাৰ ষড়যন্ত্ৰ নহব মই কেছ দিম মই চাকৰি খাই দিম অ মালিক আপুনি কিন্তু ইয়াৰ ক্ষতিপূৰণ দিব লাগিব বুজিছে নহয় ইয়াৰ ক্ষতিপূৰণ দিব লাগিব অ এদিন কলে নিমিনি কলে আমাৰ কাম কওঁ কি কৈ আছে মই কিয় ক্ষতিপূৰণ দিব লাগে তাকেইটো তেতেৰিকা মানুহবিলাকৰ ইমান হুলস্থুল সৰু কথা এটাতে কোনোবা যি কোটি কোটি টকা খাই সেইগিলাখন ল'লি হিচাপ কৰিব সময় নাই এই সাবিত্ৰীৰ মতাটোৱে এইগিলাখন লগাইছে সি মহাকুফা দেৰিয়াতে ইমান হাল্লা ৰাস্তাত দেখোন পাগলা হাল্লা হ'ব আই মহা মুস্কিলত পৰিলোঁ দেই আমাৰ এওঁ ফোন কৰিছে দেখোন আজি মই আছিলোহি আৰু কিহৰ কাৰণে ইমান ফোন মাৰিব লাগে হাল ইমান দৌৰা দৌৰিকে হেল্ল' অ কি অ নাই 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 ঠিকে ঠিকে আহিবাছো দা দত্তেৰি ঠিক মানে ঠিকে দা দত্তেৰি এইগিলাখান তোমাক কৈ লাভ নাই অ তাই কি কৈছি হা দত্তেৰি অলপতো কান্দবই দত্তেৰি তুমি ভনী হিচাপে দেখবা নতুন ঘৰ দত্তেৰি তুমি জানাই দেখোন হ'ব দা হ'ব দা দেৰি মই খবৰ খাতি লৈ থাকিম দা দেৰি তুমি টেনচন নলবাচোন অ অ থা এতিয়া অ থৈছো মা কচম এওঁক কিন্তু মই মানিছো দেই কথাটো শুনিয়ে এই দেহাই দেহাই যাই পেলাই নগাঁও পালাক চিঞৰ বাসতটো অলপ কমছি ৰ কাকতিদাক মই কথাটো ভালকৈ বুজাই ক'ব লাগিব যি মই কাকতিদাৰ ঘৰত ইমান দিন আছোঁ কাকতিদাই মোৰ কথাটো বুজি পাব বাপ ৰে বাপ মস্তো টোপনি ধৰিছি ঘৰৰ পৰা আহিছোঁতো আজি ভাগৰো লাগছি এ যা অলপ ঘুমাই থাকোঁ যা কলিতা প্লাছ আৰু সিজনা হ'ল মাইনাছ আপুনি বা কোনটো শিবিৰৰ মই দুইটা শিবিৰতে পাক মাৰো আচ্ছা যিমানেই যি নহওক দুইটা শিবিৰতে দুখ হৈছে দিয়কচোন আরে নামক আঙ্ক নামক বুলি কৈছো মিউজিক ইজ মাই সোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপোর্ট নকৰে মই খুব এম্বিশিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত আরে ব্রেক মারক ব্রেক মারক মোর সুতালত ভরি দিবলে আপনি সাহস কত পালে হ্যাঁ মুখ বলিয়া উপাধিরে সম্মানিত করি এতিয়া মোর সুতালতে টিকিল খিলনি এ কাকতি একেবারে কথাটো কিয় ধরে থাকে হয় না আপোনাৰ প্ৰতি টান এটা আছে বাবেহে সেইদিনা খবৰ এটা কৰিবলৈ আহিছিলোঁ তাকো আমাৰ এওঁ কোৱাৰ বাবেহে বৰানীয়ে কৈছে অঁতো এওঁতো মোক সদায় কৈয়েই আছে যাওকচোন খবৰ এটা কৰি আহক যাওকচোন খবৰ এটা কৰি আহক কাকতিৰ বা কি হৈছে দুদিন ভাতো খোৱা নাই দুদিন নোখোৱাকৈ থাকিলে অ' মাই গড মই মৰি নাযাওঁ কিয় অঁ বুজিছে দুদিন চাহো নাখালে মোক চাহপাতো আনিবলৈ নক'লে এই চিচ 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 কেৱল গ্ৰীণ টি খাইহে থাকিলে হওক তেওঁ কিবা এটা যে খালে পিছে আপুনি কোনটো শিবিৰলৈ যায় প্লাছ নে মাইনাছ প্লাছ মাইনাছ মানে কথা হ'ল কি
কলিতা প্লাস আর সিজনা হল মাইনাস আপনি বা কোনটো শিবিরর মই দুইটা শিবিরতে পাক মারো আচ্ছা যিমানেই যি নহক দুইটা শিবিরতে দুখ হয়েছে দিয়কচোন বিয়া পতা মানুষ জানো নহয় কিহর দুখ আচ্ছা শুনক বরানিক কব যে এই ঘটনাটো শুনিহে মই বলিয়া হৈছিল কম আহো যাও আচ্ছা এই কলিতা পুলিশক কি করা যায় মার দিয়া যায় ইয়া চোর দিয়া যায় আমার এও বা কি কয় ডিসিশনটো এওয়েই দিয়ক কারণ এও হল দ্য কুইন অব ভাড়াঘর ফ্যান্টারেন সেইটো মোৰ দেখোন ইয়াৰ পৰাই খবৰটো ল'ব লাগিব ঐ মুনিয়া ঐ মুনিয়া মুন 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 ৰবা কি হ'ল কি হা কলৈ যোৱা কলৈ যাওঁ হে ভগৱানে মানুহটোক অলপ সুমতি দিয়া আহিম খোজকাঢ়ি আহিম বাইকখন লৈ অকল আপোনাৰ যে এটাই প্ৰশ্ন হাত দাঙি দাঙি ৰখাব তাৰপিছত সুধিব কলৈ যোৱা অলপ সলনি হওক আংকল হে ৰাম মোৰ প্ৰতি তোমাৰ এনেকুৱা ভাৱ যে হেৰা পুৱা গধূলি তোমাৰ এই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ ল'ৰাটোৰ উন্নতি হওক দীৰ্ঘায়ু হওক মানে মংগল হওক এইবিলাকে চিন্তা কৰোঁ আৰু তোমাৰ মোৰ প্ৰতি এনেকুৱা ভাৱ হয় নেকি এই ময়ো ভগৱানৰ ওচৰত যেতিয়াই প্ৰাৰ্থনা কৰোঁ এটা কথাই ভাবোঁ কি মোৰ মৰম আৰু শ্ৰদ্ধাৰ ঘৰিয়ালৰ চকু পানী টোকা মোৰ দেউতাৰ নিচিনা দেউতা কেওঁ তাংকলক যাতে পৃথিৱীত মই আকৌ লগ নাপাওঁ আৰু ভগৱান এফালে ওলাই আহিছোঁ লগালে নহয় খেলি মেলিখন হে তেৰি সেইবোৰ বাদ দিয়াচোন আচল কথাটো কোৱাচোন এই কলিতা পুলিচ আহিলে নাই অ' কলৈ গৈছিল কলিতা দা অ' তুমি নাজানা ইমান ডাঙৰ নায়কজনৰ কথা এহে জানা ভাও ধৰি যা ভাও কি কি আচল কথাটো কি মানে মই বুজা নাই মানে এইকেইদিন মই একো গমেই পোৱা নাই কিতাপৰ ওপৰত কিতাপ পঢ়িছোঁ ব্যৱসায়িক দিশত লাগে মানে মানুহে কেনেকৈ সাফল্য লাভ কৰিব পাৰে এজন ব্যৱসায়ী কেনেকৈ ওপৰলৈ উঠিব পাৰে তেনেকুৱা ধৰণৰ কিছুমান কিতাপ পঢ়িলোঁ সেইকাৰণে আৰু গমেই নাই পোৱা কি হৈছে কি নহৈছে আচ্ছা আচল কথাটো কিনো তেৰি তুমি ঘৰখনৰ এটা ল'ৰা হৈ একো খবৰ খাতি নাৰাখা ইমান কাণ্ডজ্ঞানহীন ল'ৰা চাওঁ তোমাৰ এনেকৈ কেনেকৈ উন্নতি হ'ব শুনা এই কলিতা পুলিচে হাবিলদাৰজনী এই তোমালোকৰ ঘৰত যে থাকে মাইকী পুলিচজনী ভাড়াত তাইক পলুৱাই লৈ গ'ল নহয় কি কলিতা দাক মই ঘৰত দেখি আহিছো আকৌ এইমাত্ৰ অঁ হয় নেকি কলিতা আহিলে তাৰমানে তাৰমানে নহ ছোৱালী আহিলে এই এপাক মাৰিব পৰা আছে এই গ'লেও তোমাৰ দেউতাই জক জকাই উঠে নহয় মই অলপ ঘৰৰ পৰা আহোচোন এই ৰবা ৰবা নাম কেলৈনো এনেকে টানি ধৰিছ মৰি ধৰি যে উঠিছিল ক'ত যায় তোমালোকৰ ঘৰলৈ যাবলৈ ওলাইছিলো আইঅ এইখন এইখনতহে গ'লে হয় তেওঁৰ একেবাৰে ফ্লাইট এখন লৈ লওক তেৰি তোমাৰ লগত গ'লে অন্ততঃ দেউতাক ক'ব পাৰিম এই তুমি জোৰ জবৰদস্তি লৈ আহিছা মই আপোনাক কেতিয়া জোৰ জবৰদস্তি কৰিলো তেৰি ইমান চিঞৰিছা কেলৈহে মই কইনাজনী চাবলৈ ওলাইছো হে এইটো কিবা পইচা খৰচ হোৱা কাম কৰিছে ক'ত দুখ পালে ক'ত দুখ পালে এতিয়া ক'ত দুখ পাইছো ধৰিবই পৰা নাই নহয় বাপৰে ই বৰ সাংঘাটিক ল'ৰা হ'ল দেই এই বাপেকতকেও ছাৰ হ'ল এতিয়া মই কাৰ লগত যাওঁ সৰ্বজন আমাৰ অৱচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ শক্তিশালী আৰু সুস্থ
সুস্থ শরীরৰ বাবে আয়ুরুইন নিউট্রিগ্রেইন আৰু সহযোগ কৰিছে প্রাইম মাস্টার ডয়েল আগবঢ়ালে সুপাৰ বেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল বেসমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিবেলসো কিসমিস পেলেটেলো অটল অটো গুড নাইট ফাস্টগার্ড বাড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর আনওয়ান্টেড 21 ডেজ চকি অর নাথিং ভি ওয়াশ ওয়াইলস্টোন কোট বি ফর বি ট্যাক্স টিভিএস এক্সএল 100 আইডিয়া 4G প্রেসলেস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স আর নিহার জেসমিন।